हेलो स्टूडेंट्स, वेलकम टू माय क्लास। এই ভিডিওতে আমি আলোচনা কৰিম তোমালোকৰ বাবে দিয়া 15 দিনীয়া সহ শিক্ষণ সমলৰ সমল নম্বৰ 2 ৰ ইংলিছৰ অংকখিনি। সাবজেক্ট ইংলিছ দিয়া আছে লেসন 1, তোমালোকৰ টেক্সটবুকৰ লেসন 1 ৰ পৰা দিয়া আছে দা প্ৰিন্স অফ পানীদিহিং। কোৱেশ্চন নম্বৰ 1 ত দিয়া আছে ৰিড দা ফলোইং পেসেজ এণ্ড এনসার দা কোৱেশ্চনস দ্যাট ফলো। তো এই পেসেজটো ভালকে পঢ়ি ল'ব কৈছে, ভালকে পঢ়ি লৈ বুজি লৈ যি ধৰণৰ কোৱেশ্চন দিয়া আছে তলত সেই ধৰণে তোমালোকে आंसर बिलाक दिबो लागबो। यात कइसे इट रेन्ड हेविली ऑल वीक, गुटी हप्ताजुरा धाराखारे बरखुन दिसिल। द स्वेलिंग वाटर अफ द ब्रह्मपुत्र कन्टिन्यूड राइजिंग, तो ब्रह्मपुत्र बाढ़नी पानी क्रमे बाढ़ी गई आसिले। एज ए रिजल्ट द एम्बेंकमेंट एट शीतलिया भिलेज वाज ब्रिस्ट, जार फल शीतलिया भिलेजर शीतलिया गाँवर मथाउरी तो भांगी गई। एंड कॉज्ड फ्लाड, जार फल বানপানী হৈছিল ইন শীতলীয়া এণ্ড ইটছ নাইবাৰিং ভিলেজেছ, শীতলীয়া আৰু ইয়াৰ আশে পাশে থকা গাঁওবোৰত। হগেনছ ভিলেজ বৰগাঁও ৱাজ নট ফাৰ ফ্ৰম দেয়াৰ, তো হগেন নামৰ ল'ৰাৰ কথা কৈছে। হগেনৰ গাঁওখন যাৰ নাম আছিলে বৰগাঁও, সেই গাঁওখন এই শীতলীয়া ভিলেজৰ বেছি দূৰত নাছিলে। হগেন এ ইয়ং বয় অফ 17, হগেন এজন ডেকা ল'ৰা আছিলে যাৰ বয়স আছিলে 17 বছৰ। কুইকলি আণ্ডাৰষ্টুড দ্য ছিৰিয়াছনেছ অফ দ্য ছিটুৱেশ্যন, সি ভালকে বুজি পাইছিল যে কথাটো কিমান গম্ভীৰ হ'ব পাৰে। এণ্ড স্বাং ইন টু একশ্যন, আৰু কামত জঁপিয়াই পৰিছিল উইথ হিজ ফ্ৰেণ্ডছ ৰমেন ধন ডম্বৰু এণ্ড আব্বাছ, লগতে তেওঁৰ বন্ধু আছিলে ৰমেন ধন ডম্বৰু আৰু আব্বাছ। এতিয়া কুৱেশ্যনবোৰ কৈছে এ নম্বৰত চুজ দ্য কাৰেক্ট অপশ্যন, শুদ্ধ অপশ্যনটো ছিলেক্ট কৰা বুলি কৈছে, তুমি বিচাৰি উলিয়াব লাগে শুদ্ধ কোনটো হয়। তো ইয়াত কৈছে এ নম্বৰত এৰ স্মল লেটাৰত এ দিছে হগেন ৱাজ ডেছ ইয়াৰ্ছ অল্ড, তো হগেন কিমান বয়সৰ ল'ৰা আছিলে, ইয়াতে ডেছ দিয়া আছে, তো আমি পাইছিলোঁ 17 বুলি, হয়নে? তো 17 বছৰীয়া ল'ৰা আছিলে, গতিকে 17ত আমি এনেকৈ টিক মাৰ্ক দিম। ইট ৰেইনড হেভিলি অল ডেছ, তো আমি পাইছিলোঁ ইট ৰেইনড হেভিলি অল উইক, গোটেই সপ্তাহজোৰা ধাৰাষাৰে বৰষুণ দিছিল, হয়নে? হগেন আণ্ডাৰষ্টুড দ্য ছিৰিয়াছনেছ অফ দ্য ছিটুৱেশ্যন, তো হগেন আমি পাইছিলোঁ কুইকলি আণ্ডাৰষ্টুড দ্য ছিৰিয়াছনেছ অফ দ্য ছিটুৱেশ্যন, তো আমি ক'ত দিম? কুইকলিত আমি চিন দিম। এতিয়া বি লৈ আহিছোঁ, ইয়াত কৈছে ৰিড দ্য ফলোয়িং চেণ্টেন্সেছ এণ্ড ৰাইট ট্ৰু অৰ ফল্ছ, কৈছে তলৰ কথাখিনি ভালকৈ পঢ়ি লোৱা, পঢ়ি লৈ শুদ্ধ নে অশুদ্ধ তুমি কোৱা। তো প্ৰথমতে পঢ়োঁ, ইয়াতে এত কৈছে ডিউ টু হেভি ৰেইন দ্য এম্বেংকমেণ্ট এট শীতলীয়া ভিলেজ ৱাজ ব্ৰিষ্ট, কৈছে যে ডিউ টু হেভি ৰেইন মানে খুব জোৰেৰে ধাৰাষাৰে বৰষুণ হোৱাৰ ফলত এম্বেংকমেণ্ট মানে হৈ গ'ল মথাউৰি, শীতলীয়া ভিলেজৰ মথাউৰিটো ভাঙিছিল, ব্ৰিষ্ট মানে ভঙা, তো কথাটো শুদ্ধ হয়নে? গতিকে আমি ইয়াত কি লিখিম? ট্ৰু বুলি লিখিম, ট্ৰু। তো নৰেন কাই ৱাজ হগেনছ ফ্ৰেণ্ড, তো নৰেন বুলিতো আমি নাম পোৱা নাই, আমি পাইছিলোঁ ৰমেন ধন ডম্বৰু আব্বাছ, হয়নে? গতিকে এইটো ফল্চ মানে মিছা, ঠিক আছে? হগেন লিভড ইন শীতলীয়া ভিলেজ, তো হগেন শীতলীয়া ভিলেজত আছিল জানো, হগেনৰ গাঁওখনৰ নামটো আছিলে বৰগাঁও, হয়নে? গতিকে এইটো অশুদ্ধ মানে ফল্চ। ইট ৰেইনড হেভিলি অল উইক, গোটেই সপ্তাহজোৰা ধাৰাষাৰে বৰষুণ দিছিল, তো কথাটো সত্য, হয়নে? গতিকে আমি ইয়াত কি লিখিম? ট্ৰু, ঠিক আছে? এতিয়া চি নম্বৰত কৈছে মেচ দ্য ৱৰ্ডছ ইন কলম এ উইথ দেয়াৰ ৰিলেটিং ৱৰ্ডছ ইন কলম বি, তো কলম এ আৰু কলম বিৰ শব্দকেইটা পঢ়িবা আৰু যিটোৰ সৈতে সম্পৰ্ক থাকিব সেই শব্দটোৰ সৈতে আমি মিলাব লাগে। তো ফ্লাড, ফ্লাড মানে হৈ গ'ল বানপানী, তো হগেনছ ভিলেজ ব্ৰিজ ইম্বেংকমেণ্টছ এ ৰিভাৰ হগেনছ ফ্ৰেণ্ড আছে, হয়নে? তেনেহ'লে এ নম্বৰত ফ্লাড আৰু ইফালে 2 নম্বৰত চোৱাচোন ব্ৰিজ এম্বেংকমেণ্টছ বুলি আছে, তো ফ্লাডটো আমি কাৰ লগত মিলাম? ব্ৰিজ এম্বেংকমেণ্টছ মানে মথাউৰি ভঙা, ব্ৰিজ এম্বেংকমেণ্টছ, এম্বেংকমেণ্টছ মানে হৈ গ'ল মথাউৰি, ব্ৰিজ মানে হৈ গ'ল ভঙা, তো মথাউৰি ভঙা মানে নষ্ট হোৱা, তো ফ্লাডে মথাউৰি ভাঙে, তো এইটো আমি ইয়াৰ লগত মিলাম। ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰটো 3 নম্বৰত দিছে চোৱাচোন, এ ৰিভাৰ ব্ৰহ্মপুত্ৰ এটা নদী হয়, নহয় জানো? তো আমি নদীৰ লগত এ ৰিভাৰৰ সৈতে মিলাম। তো বিটো কাৰ লগত মিলিব? এইটো 3ৰ লগত, ঠিক আছে? তাৰপিছত ধন, ধন আছিলে হগেনছ ভিলেজ হগেনছ ফ্ৰেণ্ড, তো কোনটো হ'ব? হগেনছ ফ্ৰেণ্ড, তো ধনটো আমি কাৰ লগত মিলাম?
হগেন স্প্রেন বরগাঁও বরগাঁওটো কি আছিলে হগেনস ভিলেজ হগেনৰ গাঁওখনৰ নাম আছিলে তো আমি ইয়াৰ লগত মিলাই দিলোঁ ঠিক আছে এতিয়া আমি ডি নম্বৰটো পঢ়ো ইয়াত আছে ৰিড দা ফলোইং সেন্টেন্সেছ কেয়াৰফুলি এণ্ড ৰাইট দেম ইন প্ৰপাৰ অৰ্ডাৰ অফ ইভেণ্টছ তো এই বাক্যকেইটা আমি পঢ়িব লাগিব ভালকে কৈছে ভালকে পঢ়ি লোৱা আৰু ঘটনাক্ৰম হিচাপে সজাই লিখা কোনটো আগত আহিব কোনটো পিছত আহিব সেই হিচাপে তোমালোকে সজাই লিখা তো আমি ভালকে পঢ়ি চাওঁ প্ৰথমতে দিয়া আছে এ নম্বৰত দ্য ৱাটাৰ অফ দ্য ব্ৰহ্মপুত্ৰ কণ্টিনিউড ৰাইজিং বি দি আছে ইট কজড ফ্লাড ইন চিতলীয়া এণ্ড আদাৰ নেবাৰিং ভিলেজেছ ইট ৰেইনড হেভিলি দ্য এম্বেংকমেণ্ট এট চিতলীয়া ভিলেজ ৱাজ ব্ৰিজড তো মই লিখি দেখাই আছোঁ তোমালোকে সেইধৰণে লিখি ল'বা ঠিক আছে তো ষ্টুডেণ্টছ মই ঘটনাৰ ক্ৰম হিচাপে কোনটো ঘটনা আগতে ঘটিছিল কোনটো ঘটনা পিছত ঘটিছিল সেই হিচাপে মই ইয়াতে লিখি দিছোঁ চোৱা প্ৰথমতে চি অপশ্যনটো আহিব এ ডি বি তো এইধৰণে আহিব চিত আছিলে ইট ৰেইনড হেভিলি এ অপশ্যনত আছিলে দ্য ৱাটাৰ অফ দ্য ব্ৰহ্মপুত্ৰ কণ্টিনিউড ৰাইজিং ডিত আছিলে দ্য এম্বেংকমেণ্ট এট চিতলীয়া ভিলেজ ৱাজ ব্ৰিজড আৰু বি আছিলে শেষত ইট কজড ফ্লাড ইন চিতলীয়া এণ্ড আদাৰ নেবাৰিং ভিলেজ তো প্ৰথমতে বৰষুণ আহিছিলে হয়নে তাৰপিছত ব্ৰহ্মপুত্ৰৰ পানী বাঢ়ি গৈছিলে ব্ৰহ্মপুত্ৰৰ পানী বেছিকৈ বাঢ়ি যোৱাৰ ফলত কি হৈছিলে চিতলীয়া গাঁৱৰ যিটো মথাউৰি আছিলে মথাউৰিটো ভাঙি গৈছিলে মথাউৰিটো ভাঙি যোৱাৰ ফলত চিতলীয়া গাঁও আৰু তাৰ আশে পাশে থকা গাঁওবিলাকত বানপানীৰ সৃষ্টি হৈছিলে তো এই ঘটনাক্ৰম হিচাপে মই সজাই দিলোঁ তোমালোকে এইধৰণে লিখিবা এতিয়া ইয়াত এটা কথা কৈছে দ্য টিচাৰ্ছ গাৰ্জিয়ানছ উইল ছাপোৰ্ট ষ্টুডেণ্টছ টু ৰিড দ্য হোল ষ্টৰী অফ দ্য প্ৰিন্স অফ পানীদিহিং তো এই যে গল্পটো দ্য প্ৰিন্স অফ পানীদিহিংটো টিচাৰসকল আৰু গাৰ্জিয়ানসকল অভিভাৱকসকলৰ সহায়ত ষ্টুডেণ্টসকলক আচলতে সহায় কৰিবলৈ কৈছে যাতে এই গল্পটো যাতে ষ্টুডেণ্টসকলে ভালকৈ পঢ়ে গতিকে তোমালোকে ছাত্ৰ ছাত্ৰীসকল নিজৰ শিক্ষক বা যদি তোমালোকৰ ঘৰতে যদি শিকাব পৰা মানুহ আছে তেনেহ'লে ভালকৈ তোমালোকে এই গল্পটো পঢ়ি লওক এতিয়া আহিলোঁ আমি দুই নম্বৰত ইয়াত কৈছে দুই নম্বৰত আণ্ডাৰলাইন দ্য এডভাৰ্বছ ইন দ্য চেণ্টেন্সেছ বিল' এণ্ড ৰাইট হোৱাট টাইপছ দে আৰ কৈছে যে তলত বাক্যবিলাক দিয়া আছে এই বাক্যবিলাকত থকা এডভাৰ্বটো বাছি উলিওৱা মানে আণ্ডাৰলাইন কৰা আজ দিয়া তলত শব্দটোৰ লগতে সেই এডভাৰ্বটো কি ধৰণৰ এডভাৰ্ব হয় সেইটো তোমালোকে লিখিব লাগে তো মই উত্তৰকেইটা লিখি দিছোঁ চোৱা মই পঢ়িও দিছোঁ এ নম্বৰত আছে দ্য এয়াৰ কুইকলি ফিল্ড উইথ দ্য ক্ৰাইজ এণ্ড ৱেলছ অফ দ্য ভিলেজ ফক তো এই বাক্যটিত এই চেণ্টেন্সত কুইকলি মই আণ্ডাৰলাইন কৰি দিছোঁ চোৱা তোমালোকে এইধৰণে আণ্ডাৰলাইন কৰিবা তোমাৰ পুস্তিকাত তো কুইকলি এইটো হৈ গ'ল এডভাৰ্ব তো কুইকলি মই ইয়াত লিখিলোঁ আৰু এই কুইকলিটো হৈ গ'ল এডভাৰ্ব অফ মেনাৰ এডভাৰ্ব অফ মেনাৰ তোমালোকে গ্ৰামাৰত টাইপছ অফ এডভাৰ্বখিনি ভালকৈ পঢ়ি ল'বা তেতিয়া এইখিনি কথা ভালকৈ বুজি পাবা বি ইয়াত দিছে চুন দে ৰিষ্ট চিতলীয়া তো ইয়াত এডভাৰ্বটো হৈ গ'ল চুন মই আণ্ডাৰলাইন কৰিছোঁ চোৱা চুন তো চুনটো কি ধৰণৰ এডভাৰ্ব হয় এডভাৰ্ব অফ টাইম চি হগেন ৱাজ এলৱেজ ৰেডি টু হেল্প আদাৰ্ছ তো ইয়াত অলৱেজত মই আণ্ডাৰলাইন কৰিছোঁ অলৱেজটো হৈ গ'ল তোমাৰ এডভাৰ্ব তো কি ধৰণৰ এডভাৰ্ব এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি ঠিক আছে এইটো হৈ গ'ল এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি ডি অপশ্যনলৈ আহি ইয়াত কৈছে ৰমেন ৰেন টুৱাৰ্ডছ হগেন তো ইয়াতে টুৱাৰ্ড এইটো হৈ গ'ল তোমাৰ এডভাৰ্ব তো আণ্ডাৰলাইন কৰি দিছোঁ সেইকাৰণে কি ধৰণৰ হয় এডভাৰ্বছ অফ ডাইৰেকশ্যন ই আছে হি উইল ষ্টে দেয়াৰ তো ইয়াতে দেয়াৰ এই শব্দটো হৈ গ'ল এডভাৰ্ব এডভাৰ্ব অফ পজিশ্যন অৰ প্লেচ এফ নম্বৰত আছে হুৱেন উইল ইউ কাম তো এইটো প্ৰশ্ন সুধিছে চোৱা সেইকাৰণে হুৱেন এইটো হৈ গ'ল এডভাৰ্ব সেইকাৰণে আণ্ডাৰলাইন কৰিছোঁ হুৱেনটো হৈ গ'ল ইণ্টাৰোগেটিভ এডভাৰ্ব ইণ্টাৰোগেটিভ এডভাৰ্ব জি মণি বাইদেউ ৱাজ ভেৰি স্কেয়াৰ্ড টু ষ্টেপ ইন টু দ্য বোট তো ইয়াতে ভেৰি এইটো হৈ গ'ল এডভাৰ্ব সেইকাৰণে আণ্ডাৰলাইন কৰিলোঁ আৰু কি ধৰণৰ এডভাৰ্ব হয় এডভাৰ্ব অফ ডিগ্ৰী এডভাৰ্ব অফ ডিগ্ৰী এতিয়া আহিলোঁ আমি কুৱেশ্যন নম্বৰ থ্ৰীলৈ ইয়াত দিয়া আছে দেয়াৰ ৱাজ ফ্লাড ইন হগেনছ ভিলেজ বৰগাঁও হি ৰট এ ৰিপৰ্ট ফৰ এ নিউজ পেপাৰ ৰিড হোৱাট হি ৰট ফৰ ইট কৈছে যে হগেনৰ ভিলেজত বানপানী হৈছিলে হগেনৰ ভিলেজ মানে হগেনৰ গাঁও বৰগাঁৱত বানপানী হৈছিলে তো সেই বানপানীৰ কথাটো
এটা বাতৰি কাকতৰ বাবে ৰিপৰ্ট এটা লিখিছিলে তেওঁ হগেনে। তো সেই ৰিপৰ্টখিনিতনো কি লিখিছিলে তেওঁ সেইখিনি কথা আগতে পঢ়ি লোৱা বুলি তোমাক কৈছে এইখিনি। তো তেওঁৰ ৰিপৰ্টৰ শিৰোনামটো হৈ গ'ল এইটো টু চুৱেপ্ট এৱে ইন ফ্লাছ ফ্লাড। তো বানপানীত দুজন উটি গৈছে। বৰগাঁও জুলাই 15। তো এইধৰণে আমি লিখিব লাগিব, আমি যদি ৰিপৰ্ট লিখোঁ এইধৰণে লিখিব লাগিব, নিজৰ ঠাইৰ নামটো লিখিব লাগিব বৰগাঁও, যিহেতু এইটো খগেনৰ গাঁৱৰ নামটো আছিলে বৰগাঁও, আৰু তাৰিখটো দিছে যিদিনাখন লিখিছে জুলাই 15। টু চিলড্ৰেন এ বয় অফ 13 এণ্ড এ গাৰ্ল অফ 11 ৱেৰ চুৱেপ্ট এৱে ইন এ ফ্লাছ ফ্লাড কজড বাই হেভি ৰেইনছ এট বৰগাঁও ইন দ্য আপাৰ আসাম ডিষ্ট্ৰিক্ট অফ শিৱসাগৰ। মষ্ট অফ দ্য ফ্লাড এফেক্টেড পিপল, তো বানপানীৰ দ্বাৰা আক্ৰান্ত মানুহখিনিক ফ্লাড এফেক্টেড পিপুল বুলি কয়। তোমালোকে ভালকৈ মন কৰিবা, ফ্লাড এফেক্টেড পিপুল মানে বানপানীৰ দ্বাৰা আক্ৰান্ত মানুহখিনি। ৱেৰ ৰেস্কিউড এণ্ড শ্বিফটেড টু দ্য ৰিলিফ কেম্পছ, দ্য ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন চৰ্ট দ্য হেল্প অফ দ্য SDRF টীম এণ্ড লোকেল ইয়ুথছ ইন দ্য ৰেস্কিউ অপাৰেশ্যন। হাউএভাৰ দ্য বডিজ অফ দ্য চিলড্ৰেন ৱেৰ নট ফাউণ্ড য়েট। তো এইটো হৈ গ'ল হগেনৰ দ্বাৰা লিখা ৰিপৰ্ট এটা বাতৰি কাকতৰ বাবে। এতিয়া তোমাক কৈছে ইমাজিন ডেট এ ফ্লাড অকাৰ্ছ ইন ইয়'ৰ এৰিয়া, তোমাৰ ঠাইত বানপানী হৈছে বুলি তুমি কল্পনা কৰি লোৱা। নাও ৰাইট এ নিউজ পেপাৰ ৰিপৰ্ট অন ইট, এতিয়া তুমি বাতৰি কাকতৰ বাবে এটা ৰিপৰ্ট লিখা। গিভ এ চুইটেবল টাইটেল টু ইট এণ্ড মেনশ্যন দ্য প্লেচ এণ্ড ডেট ইন ইয়'ৰ ৰিপৰ্ট। তো ধুনীয়া এটা শিৰোনাম এটা দিয়া, টাইটেল এটা দিয়া তোমাৰ যিটো ৰিপৰ্ট বা তথ্যখিনিৰ লগতে, ইয়াতে ঠাই আৰু তাৰিখটো উল্লেখ কৰা বুলি কৈছে। তো ষ্টুডেণ্টছ, তোমালোকৰ সহায়ৰ বাবে মই নিজেই কল্পনা কৰি এটা ৰিপৰ্ট লিখি দিছোঁ। তো এইটো তোমালোকে একেবাৰে চাই একেধৰণে নিলিখি তোমালোকে নিজাববীয়াকৈ লিখিবলৈ চেষ্টা কৰিবা, ঠিক আছে? তো কি লিখিছোঁ চাওঁচোন। তো মই কৈছোঁ ডেষ্ট্ৰাক্টিভ ফ্লাড এট খিলিখাবাড়ী। মই কল্পনা কৰিলোঁ এটা গাঁৱৰ নাম দিলোঁ খিলিখাবাড়ী বুলি, ঠিক আছে? তো ডেষ্ট্ৰাক্টিভ মানে ধ্বংসাত্মক, ধ্বংসাত্মক বানপানী হৈছে খিলিখাবাড়ীত বুলি লিখিছোঁ। তো প্লেচ খিলিখাবাড়ী বুলি দিছোঁ, যিহেতু গাঁওখনৰ নাম মই খিলিখাবাড়ী বুলি লিখিলোঁ, আৰু তাৰিখ দিছোঁ 21/8/2021। মই লিখিছোঁ দ্য ফ্লাড ছিচুৱেশ্যন এট খিলিখাবাড়ী ভিলেজ ইন শোণিতপুৰ ডিষ্ট্ৰিক্ট ৰিমেইণ্ড গ্ৰীন উইথ ৱাটাৰ লেভেল ইন দ্য ব্ৰহ্মপুত্ৰ কণ্টিনিউইং টু ৰাইজ। 25 পিপুলছ ৱেৰ চুৱেপ্ট এৱে ইন দ্য ফ্লেচ ফ্লাড। Most of the flood-affected people were rescued and shifted in the relief camps. Rescue operation is going on in full swing. To etu mon likhi disu tumaluke etur sahayot aru tumalukok jitu pustika khonot dia ase eblakor sahayot ei dutar sahayot tumaluke nijababeko likhibole chesta koriba, thik ase? To etia ami aho question number 4 lo ya dia ase write a diary entry describing what did you do yesterday and your plan for tomorrow. কৈছে যে তুমি ডায়েরি লিখন এটা লিখা আৰু তাত উল্লেখ কৰিবা যে তুমি যোৱাকালি কি কৰিলা আৰু তোমাৰ অহাকালিৰ প্লেনিংখিনি কি আছে, সেই কথাখিনি তুমি লিখিব লাগে। ইয়োৰ ডায়েরি পেজ মে ইনক্লুড দ্য ফলোয়িং পইণ্টছ, কৈছে যে তোমাৰ ডায়েরি যিটো পেজ হ'ব, যিটো লিখিবা তাৰমানে তাত কি কি তুমি উল্লেখ কৰিবা। ডেট এণ্ড টাইম অফ মেকিং দ্য এণ্ট্ৰি, তুমি যি সময়ত লিখি আছা সেই তাৰ লিখাৰ সময়টো, সেই সময়টো আৰু তাৰিখটো, সেইদিনাৰ তাৰিখটো তুমি উল্লেখ কৰিবলৈ কৈছে। হাউ ডিড ইউ স্পেণ্ড দ্য ডে, তুমি সেই দিনটো কেনেকৈ উপভোগ কৰিছিলা সেইটো লিখিবলৈ কৈছে। হোৱাট ইজ ইয়'ৰ প্লেন ফৰ দ্য নেক্সট ডে, আৰু তাৰ পিছৰ দিনাখন, দিনাখনৰ তোমাৰ প্লেনিংটো কি হ'ব, তুমি কি কৰিবা সেইটো লিখিবলৈ কৈছে। ষ্টুডেণ্টছ, তোমালোকে ডায়েৰী মানে জানানে, ডায়েৰী মানে হ'ল দৈনিক দিনপঞ্জী। তুমি দিনটোত কি কি কৰিলা সন্ধিয়া বা ৰাতি হোৱাৰ আগতে গোটেইখিনি টুকি ৰখাটো ডায়েৰী লিখন বুলি বা দৈনিক দিনপঞ্জী লিখন বুলি কোৱা যায়। ডায়েৰী লিখাটো এটা ভাল অভ্যাস বুলি কয়, গতিকে তোমালোকেও ডায়েৰী লিখিবলৈ চেষ্টা কৰিবা, ঠিক আছে? দিনটোত কি কি কৰিলানো, বিশেষ বিশেষ ঘটনাকেইটা তোমালোকে টুকি ৰাখিবা। তো ডায়েৰী লিখাৰ কিছুমান নিয়ম আছে, সেইখিনি আমি মানিব লাগিব। প্ৰথমতে আমি ইয়াতে যিদিনাখন লিখি আছোঁ
সেই তার তারিখটো লিখিলোঁ, ডেটটো লিখিলোঁ, আৰু কোনটো সময়ত লিখি আছোঁ সেই সময়টো ইয়াতে উল্লেখ কৰিলোঁ, ঠিক আছে। আৰু কেনেকৈ লিখিম, ডেয়াৰ ডায়েৰি বুলি লিখিম, আমি ডায়েৰীৰ সৈতে কথা পাতি আছোঁ জানিবা, তেনেকৈ ডেয়াৰ ডায়েৰী। মই কি লিখিছোঁ চোৱা, য়েষ্টাৰডে, তাৰমানে যোৱাকালিৰ কথাখিনি লিখিবলৈ কৈছিলে, সেইকাৰণে কোৱা হৈছে য়েষ্টাৰডে আই স্পেণ্ড মাই ডে এজ ইউজুৱেল, আই ৱাক আপ এট 5:30 AM এণ্ড ডিড মাই ৰেগুলাৰ ৱাকছ, এট 4 PM আই হেড ভিজিটেড বৰুণ্স হোম এণ্ড মেট হিম, উই ডিছকাছড অন চাম প্ৰব্লেমছ অফ মেথমেটিক্স, টুমৰো, তাৰপিছত অহাকালি কি কি প্লেনিং আছে সেইখিনি কথাও ক'বলৈ কৈছিলে, সেইকাৰণে আমি লিখিলোঁ টুমৰো আই উইল গ' টু দ্য মাৰ্কেট উইথ মাই মাদাৰ, আই হেভ টু পাৰ্চেজ কালাৰ পেঞ্চিলছ এণ্ড চাম কপিজ। তো এনেকৈ মই লিখিলোঁ, তোমালোকে এই ধৰণে নিজাকৈ লিখিবলৈ চেষ্টা কৰিবা, ঠিক আছে। তো ইয়াৰ লগে লগে আমাৰ ইংলিছৰ যিখিনি আছিলে 2 নম্বৰ ছশিকন সমলত গোটেইখিনি আমি ডিছকাছ কৰিলোঁ। আশা কৰোঁ তোমালোকক মোৰ এই ক্লাছে সহায় কৰিব। তো তোমালোকে এইধৰণে ভালকৈ পঢ়া শুনা কৰি থাকিবা। থেংক ইউ ষ্টুডেণ্টছ, কিপ ৱাচিং মাই চেনেল।